আজি মই শ্বেয়াৰ কৰিছোঁ এবিধ বৰফিৰ ৰেচিপি আৰু এই বৰফিবিধ হৈছে পিঠাগুড়ি আৰু নাৰিকলৰ বৰফি। ঘৰতে খুন্দি লোৱা পিঠাগুড়ি নাথাকিলেও একেবাৰে কম সময়তে বনাই খাব পৰাকৈ এইটো পদ্ধতিৰে বনাব পাৰিব। পিঠাগুড়ি বৰফি বনাবৰ কাৰণে ইয়াতে মই এবাটি চাউল লৈছোঁ। কম পৰিমাণে বনাইছোঁ, গতিকে মই সেইটো হিচাপতে লৈ লৈছোঁ। নিজৰ মতে আপোনালোকে চাউলৰ কোৱান্টিটি ল'ব পাৰিব। ইয়াতে মই জহা চাউল লৈছোঁ। যিকোনো ধৰণৰ ভাত খোৱা চাউল ব্যৱহাৰ কৰিব পাৰিব, খালি বেছি আঠা থকা চাউল ব্যৱহাৰ নকৰিব। এতিয়া মই প্ৰথমতে চাউলখিনি খুব ভালদৰে পানীখিনি ৩-৪ বাৰমান সলাই ভালকৈ চাউলখিনি ধুই লৈছোঁ। চাউলখিনি আৰু বেলেগকৈ পানী দি তিয়াই নাৰাখোঁ। এতিয়া এখন ডাঙৰ চেকনি বা ফুটা থকা খৰাহী এটালে চাউলখিনি মই মেলি লৈছোঁ। তেতিয়া চাউলৰ পৰা পানীখিনি সোনকালে আঁতৰিব আৰু চাউলখিনি অলপ শুকাই পৰিব। এনেকৈ গোটেই চাউলখিনি মেলি লৈছোঁ। পিঠাগুড়িৰ এই বৰফিখিনিত মই অকণমান নাৰিকল ব্যৱহাৰ কৰিম, গতিকে যিটো বাতিৰে চাউল লৈছিলোঁ সেই একেটা বাতিৰ জোখতে এবাটি নাৰিকল লৈছোঁ। ইয়াতে চাউল যিমান লৈছোঁ সিমানখিনিয়ে নাৰিকল লৈছোঁ। নাৰিকলখিনিৰ ওপৰৰ ক'লাখিনি আঁতৰাই ল'লোঁ। এতিয়া মই নাৰিকলখিনি মিক্সিতে পিচি লৈছোঁ। ৰুকনিত আপোনালোকে ৰুকিও ল'ব পাৰে। চেনি ইয়াতে এবাটিতকৈ অলপ কমকৈ ব্যৱহাৰ কৰিছোঁ আৰু 3টা ইলাইচি দিছোঁ গোন্ধৰ কাৰণে। নাৰিকল, চেনি আৰু ইলাইচি 3টা এয়া খুব মিহিকৈ পিচি ল'লোঁ আৰু আমাৰ চাউলখিনিও অলপ শুকাইছে। প্ৰায় 10 মিনিটমান সময়হে লাগিছে, বহুত বেছি সময়ো নালাগে এইখিনিৰ কাৰণে। এতিয়া প্ৰথমতে কেৰাহীখন খুব ভালকৈ গৰম কৰি লোৱাৰ পিছত ইয়ালৈ চাউলখিনি দি ল'লোঁ। চাউলখিনি এতিয়া এনেকৈ শুকানেই অলপ সময়ৰ কাৰণে ভাজি ল'ম। ইয়াতে ভাজিবৰ কাৰণে ঘিউ, তেল বা বাটাৰ একো ব্যৱহাৰ কৰা নাই। চাউলখিনি ভাজি থাকোঁতে গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ। বেছি চাউলৰ কালাৰটো যদি ৰঙচুৱা হৈ যায় তেতিয়া পাছত বৰফিৰ টেষ্টটো ভাল নহয়গৈ। মোৰ এইখিনি ভাজি লোৱা হৈ গৈছে। এতিয়া গোটেইখিনি প্লেট এখনলৈ উলিয়াই ল'লোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি মিক্সিতে শুকানেই চাউলখিনি পিচি ল'ম। চাউলখিনি মোৰ ভালদৰে ঠাণ্ডা হৈ গৈছে। এতিয়া মই গোটেইখিনি মিক্সি জাৰ এটালৈ বাকি লৈছোঁ আৰু খুব পাউডাৰ ফৰ্মত হোৱাকৈ গোটেইখিনি এয়া পিচি ল'লোঁ। এতিয়া আমি বৰফিখিনি বনাই ল'ম। কেৰাহীখনত ইয়াতে 2 বাটি গাখীৰ দিছোঁ। যিটো বাতিৰ জোখত নাৰিকল আৰু চাউলখিনি লৈছিলোঁ সেইটো বাতিৰ জোখতে ইয়াতে 2 বাটি গাখীৰ দিলোঁ। গাখীৰখিনি আগতে গৰম কৰি ঠাণ্ডা কৰি থোৱা গাখীৰ আৰু লগে গাখীৰখিনি যেতিয়া গৰম হৈছে, অকণমান গৰম হওঁতে ইয়াতে এতিয়া ভাজি ৰখা পিঠাগুড়িখিনি দি ল'লোঁ। ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। একেলগতে চেনি, নাৰিকল আৰু ইলাচি যিখিনি মিক্সিতে পিচি ৰাখিছিলোঁ সেইখিনিও দি ল'লোঁ। ভালকৈ গোটেইখিনি এতিয়া মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি ডাঠ হৈ অহালৈকে পগাই ল'ব লাগিব। যিদৰে আমি ৰুটি বনাবৰ কাৰণে আটাৰ ডোটো ৰেডি কৰোঁ, তেনেকুৱা কনচিষ্টেঞ্চি এটা হোৱালৈকে এইখিনি পগাই ল'ব লাগিব। ইয়াতে এতিয়া মই এচামুচমান ঘিউ দিলোঁ আৰু এইখিনি এনেকৈ পগাই থাকোঁতে যেতিয়া কেৰাহীৰ পৰা গোটেইখিনি এৰাই আহিব তেতিয়াই গম পাব এইখিনি হৈ গৈছে বুলি। অলপমান মই ইয়াতে বাদামো দি দিছোঁ সৰু সৰুকৈ কাটি লৈ আৰু গোটেইখিনি এনেকৈ কণ্টিনিউ লৰাই আছোঁ। এনেকৈ অকণমান হাতত লৈ চেক কৰি চাবও পাৰে, অলপো হাতত লাগি নধৰে। খুব ধুনীয়াকৈ এনেকৈ লাড়ুৰ টাইপত বান্ধি চালে খুব ধুনীয়াকৈ বান্ধ খাই যায়। গেছটো মই লগে অফ কৰি দিছোঁ আৰু যিখন প্লেটত মই বৰফিখিনি ছেট কৰিম তাত অকণমান ঘিউ সানি লৈছোঁ। এতিয়া গৰমে গোটেই মিশ্ৰণখিনি ইয়ালৈ বাকি লৈছোঁ। এই কামটো আমি গৰমেই কৰি ল'ব লাগিব, নহ'লে পিছত বৰফিখিনি শ্বেপ দিবৰ কাৰণে অলপ অসুবিধা হ'ব। এনেকৈ
এনেকৈ ভালকৈ শ্বেপ এটা দি লোৱাৰ পিছত অলপমান ওপৰত মই বাদাম সৰু সৰুকৈ কাটি ওপৰত বাদামো দি ল'লোঁ। এতিয়া এইখিনি অলপ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। বৰফিখিনি ছেট হ'বলৈ দিয়া প্ৰায় আধা ঘণ্টামান হৈছে। এতিয়া অলপ এইখিনি গৰমে হৈ আছে। এনেকুৱা গৰম হৈ থাকোঁতেই বৰফিখিনি এনেকৈ কাটিবৰ কাৰণে সুবিধা হয়। গতিকে গোটেই বৰফিখিনি মই সৰু সৰু চাইজতে কাটি ল'লোঁ। এনেকৈ পিঠাগুড়িৰ পৰা বনোৱা বৰফিবিধ খাবলৈ বহুত বেছি টানো নহয় আৰু বহুত বেছি কোমলো নহয়, তথাপিও খাবলৈ খুব ভাল হয়। ট্ৰাই কৰি চাব আগতে যদি এনেকৈ আপোনালোকে বনোৱা নাই। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে, ভিডিঅ'টোত এটা লাইক কৰিব আৰু পাৰিলে ৰেচিপিটো শ্বেয়াৰো কৰিব পাৰিব। আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব। আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফ'ল' কৰিব পাৰিব। ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ।